নমস্কাৰ এই মুহূৰ্তত এক বিজ্ঞান জগতৰ খবৰলৈ আহাৰ চেষ্টা কৰিছো ভূমিহীন হৈ পৰিব নেকি এই ধুনীয়া পৃথিৱী আপুনি মই বাস কৰা এই ধুনীয়া পৃথিৱীখন সাগৰৰ জলৰাশিয়ে অনাগত সময়ত বুৰাই পেলাব নেকি কিয়নো আমেৰিকাৰ এডল বিশ্ববিদ্যালয়ৰ গৱেষক আৰু বিজ্ঞানীয়ে দাবী কৰিছে যে স্থলভাগৰ পৰা প্ৰায় 700 কিলোমিটাৰ গভীৰতাত আছে বিশাল সমুদ্ৰ এক খবৰ জনাবলৈ চেষ্টা কৰিছো চাঞ্চল্য সৃষ্টি কৰিছে এই খবৰে ভূমিহীন হৈ পৰিব নেকি এই ধুনীয়া পৃথিৱী জীৱ-জন্তুৰে ভৰপূৰ সেউজ পৃথিৱীখন বুৰাই পেলাব নেকি জলৰাশিয়ে ভৱিষ্যতে সাগৰৰ জলৰাশিয়ে বুৰাই পেলাব নেকি পৃথিৱীৰ স্থলভাগ ভৱিষ্যতে পৃথিৱীৰ সমগ্ৰ স্থলভাগ বুৰ যোৱাৰ আশংকা গৱেষক আৰু বিজ্ঞানীৰ অনুসন্ধানত চাঞ্চল্যকৰ তথ্য ফাদিল ভূপৃষ্ঠৰ পৰা প্ৰায় 700 কিলোমিটাৰ গভীৰতাত আছে বিশাল সমুদ্ৰ ইয়াৰ দাবী কৰা হৈছে আমেৰিকাৰ এডল বিজ্ঞানীৰ তৰফৰ পৰা নীলাভ শিলৰ মাজত লুকাই আছে বিশাল জলৰাশি বিশাল সমুদ্ৰৰ অৱস্থিতি ধৰা পৰা বুলি দাবী কৰিছে বিজ্ঞানীসকলে অৰ্থাৎ স্থলভাগৰ পৰা প্ৰায় 700 কিলোমিটাৰ তলত বিশাল সমুদ্ৰ আছে বুলি বিজ্ঞানীসকলে দাবী কৰিছে আমেৰিকাৰ ইভানষ্টনৰ নৰ্থ ৱেষ্টাৰ্ণ বিশ্ববিদ্যালয়ৰ গৱেষকৰ এই চাঞ্চল্যকৰ দাবী কেইবা বছৰ জোৰা গৱেষণাৰ অন্তত এই তথ্য প্ৰকাশ কৰিছে সেই গৱেষক বিজ্ঞানীসকলে অৱশ্যে এতিয়াও নিশ্চিত নহয় সমুদ্ৰৰ জলৰাশি আৰু আয়তনৰ তথ্য গৱেষকসকলৰ দাবী এই সমুদ্ৰৰ আকাৰ পৃথিৱীৰ সকলো সমুদ্ৰতকৈ বিশাল অৰ্থাৎ পৃথিৱীৰ যিমানকেইখন মহাসাগৰ আছে সেই মহাসাগৰতকৈও পানীৰ পৰিমাণ পৃথিৱীৰ স্থলভাগত বেছি আছে ৰিং ডাইভাইট স্পঞ্জৰ দৰে কোমল ৰিং ডাইভাইট শিলে আহৰণ কৰি ৰাখে পানী এই গৱেষণাৰ বাবে ব্যৱহাৰ কৰা হৈছিল প্ৰায় 2000 চিছমোগ্ৰাফ আমেৰিকাৰ বিভিন্ন প্ৰান্তত ব্যৱহাৰ কৰা হৈছিল চিছমোগ্ৰাফসমূহ কোনো কোনো সময়ত চিছমোগ্ৰাফৰ তৰংগৰ গতি লেহেমীয়া হৈছিল ইয়াৰ কাৰণ জানিবলৈ বিচৰাত উদ্ধাৰ হয় বিশাল জলৰাশিৰ তথ্য আৰু এই সমুদ্ৰ অধিক গৱেষণাৰ প্ৰয়োজন আছে বুলি দাবী কৰিছে গৱেষকসকলে এক খবৰ আমি জনাব বিচাৰিছোঁ বিজ্ঞান জগতৰ এক চাঞ্চল্যকৰ খবৰ বিজ্ঞানীসকলে দাবী কৰিছে যে এটা সময়ত আপুনি মই বাস কৰা পশুধন বাস কৰা মানৱ জীৱন বাস কৰা এক ধুনীয়া পৃথিৱীখন বুৰ যাব নেকি কিয়নো পৃথিৱীৰ ভিতৰত অৰ্থাৎ পৃথিৱীৰ অন্তৰ্ভাগত ভূপৃষ্ঠৰ প্ৰায় 700 কিলোমিটাৰ গভীৰতাত বিশাল জলসমুদ্ৰ আছে আৰু জলসমুদ্ৰৰ বাবে অৰ্থাৎ সাগৰ আছে যি সাগৰৰ আয়তনৰ পৰিমাণ পৃথিৱীৰ সকলো মহাসাগৰৰ পানীতকৈ যথেষ্ট বেছি আৰু সেই গতিকেই বিজ্ঞানীসকলে দাবী কৰিছে যে অনাগত সময়ত ভূমিহীন হৈ পৰিব পাৰে পৃথিৱীখন কিয়নো 10 লাখ বছৰ অৰ্থাৎ 1 মিলিয়ন বছৰৰ মূৰে মূৰে পৃথিৱীৰ যথেষ্ট পৰিৱৰ্তন হয় এটা সময়ত ডাইনছৰৰ যথেষ্ট অৱস্থিতি আছিল পৃথিৱীত কিন্তু ডাইনছৰৰ বৰ্তমান অৱস্থাত বিলুপ্ত হৈ পৰিছে আৰু এই সুন্দৰ পৃথিৱীখন আমি এক সম্পদৰূপে আমি বাস কৰি আছোঁ এয়া মানৱ জীৱনৰ বাবে হওক বা বিভিন্ন ধৰণৰ পশুধনৰ বাবেই হওক এখন সেউজ পৃথিৱীত পৰিণত হৈছে যি মানুহৰ বসবাসৰ বাবে উপযোগী হৈ উঠিছে কিন্তু অনাগত সময়ত পৃথিৱীখন পানীৰ জৰিয়তে আবৃত হৈ পৰিব নেকি কিয়নো নীলা সমুদ্ৰ দেখিবলৈ পোৱা গৈছে এতিয়াও পৃথিৱীৰ অন্তৰ্ভাগত প্ৰশ্ন উত্থাপন হৈছে যে পৃথিৱীৰ ভিতৰ ভাগত থকা যি পানী সেই পানী এটা সময়ত পৃথিৱীৰ স্থলভাগলৈ উঠি আহিব নেকি এনে প্ৰশ্ন উত্থাপন হৈছে আৰু যাৰ ফলত সমগ্ৰ পৃথিৱীখন পানীত বুৰ যাব নেকি কিয়নো এটা সময়ত পৃথিৱী এক প্ৰকাণ্ড এক টান এক বিশেষ গ্ৰহ আছিল আৰু তাৰপিছতে বিৱৰ্তনৰ ফলত লাহে লাহে জলভাগ আৰু স্থলভাগলৈ ৰূপান্তৰিত হৈছিল পৃথিৱীত মহাসাগৰ দেখিবলৈ পোৱা গৈছিল কিন্তু বিশ্ববিদ্যালয়ৰ যিসকল গৱেষক আছে যিসকল বিজ্ঞানী আছে তেওঁলোকে দাবী কৰিছে যে অনাগত সময়ত এই 700 কিলোমিটাৰ গভীৰতাত থকা নীলা জলসমুদ্ৰ ওপৰলৈ উঠি আহিব আৰু যাৰ ফলতে সমগ্ৰ পৃথিৱীখন স্থলভাগ নাইকিয়া হৈ পৰিব আৰু সমগ্ৰ পৃথিৱীখনেই পানীত ডুব যাব আৰু এই কথা প্ৰকাশ পোৱাৰ পিছতেই বিশ্বৰ সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছে এই বাতৰিয়ে কিয়নো আমেৰিকাৰ যিখন নৰ্থ ইষ্টাৰ্ণ বিশ্ববিদ্যালয় সেই বিশ্ববিদ্যালয়ৰ গৱেষক আৰু বিজ্ঞানীসকলে দাবী কৰিছে তেওঁলোকে
By Kebato Bosordri, Tanke Gobehona Corisil, or Gobehonat, a Sansulokor Tatopoka Paisa, always say, Tio Nisiton Hose, Homudor, Zolohi, or Ioton or Tatop. Can you tell me what is it? The Mohahago, Jiman Homo, the Mohahagora Pitivit, the Mohahagor Jiman Panira say, the Panir Poriman of the Zosito Bessi, Pitivit on Tromago Toka Panir Poriman. Renewed Namor Nila Hilor Mazot Ase Bihal Hagorkon. Sponsor Dore Kumol Renewed Hile Ahoran Korea Kepani. A PTB Vitor Hagot and a Kokria Bottoman Homo to Solia say Arzarjori take a Dabi Utapon Korise Kokol Bigani Gobehon. At a Gobehon or Babe Bebohar Krahosil Duhazar Sismograph. Our America Bibino Pantot Bebohar Krahosil K Sismograph Homo. Kurukun tight Sismograph for Torongor Goti Lehemia Hosil. ইয়াৰ কাৰণ জানিবলৈ বিচৰাত উদ্ধাৰ হয় এই সঞ্চলকৰ তথ্যটো এই সমুদ্ৰৰ আৰু অধিক গৱেষণাৰ প্ৰয়োজন আছে বুলি দাবী কৰিছে গৱেষকসকলে আমি এই মুহূৰ্তত বিশ্ব বিজ্ঞান জগতৰ এক খবৰ লৈ অহাৰ চেষ্টা কৰিছো যি খবৰে বৰ্তমান সময়ত বিশ্বৰ সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰাৰ পৰিলক্ষিত হৈছে অনাগত সময়ত আপুনি মই বাক কৰা এই ধুনীয়া পৃথিৱীখন এই হিউজ পৃথিৱীখন স্থলভাগ নাইকিয়া হৈ সম্পূৰ্ণৰূপে জলভাগলৈ ৰূপান্তৰিত হ'ব নেকি কিয়নো পৃথিৱীৰ ভিতৰত To be hot hot kilometer gobirata, panir of Ostia Sara, panirji poriman, he panir poriman, who say, Pitimir Mohahagor, panir poriman at Cruz of Stop Busy. He got a key. Gobehoko and Dabikori says a biborton or follow, Azirepra pry, lak bosser or piso holo, Pitimikon Hom Kunurbe, Stolomag Naika, Jolomagor, Rupantry to Hobonik. Kyon Eta Homoyot, Otonto Ek Gorom Ek. অগ্নিবিন্দৰ দৰে পৃথিৱীখন আছিল আৰু তাৰ ফলত লাহে লাহে ঠাণ্ডা হৈছিল পৃথিৱীখন তাৰ পৃথিৱীখনৰ যি সৃষ্টি যি উৎস সেই উৎসৰ বিষয়ে সকলো অধ্যয়ন কৰিছে কিন্তু সেই অত্যন্ত কঠিন আৰু পৃথিৱীখন লাহে লাহে বিৱৰ্তনৰ ফলত পৃথিৱীৰ ভিতৰতে স্থলভাগ আৰু জলভাগৰ সৃষ্টি হৈছিল আৰু তাৰ পিছতে আমি আহি আহি এই পৃথিৱীখন উপহাৰ স্বৰূপে লাভ কৰিছিলোঁ কিন্তু দেখিবলৈ পোৱা গৈছে পৃথিৱীৰ তলত বৰ্তমানেও যি পানীৰ অৱস্থিতি সেই পানীৰ অৱস্থিতিৰ পৰিমাণ যথেষ্ট বেছি হোৱাৰ বাবে এতিয়া প্ৰশ্ন উত্থাপন হৈছে আহংকা দেখিবলৈ পোৱা গৈছে যে এটা সময়ত ভূমিহীন হৈ পৰিব নেকি ধুনীয়া পৃথিৱী আপুনি মই বাক কৰা এই পৃথিৱীখন সম্পূৰ্ণৰূপে বুৰ যাব নেকি